Hello, hello, hello. Hello, hello, hello. Well, hello everyone. Welcome back to another session of our geography classes. Welcome back to eKuhipath, guys. আৰু আজি particular classত আমি পঢ়িবলৈ গৈ আছো about mapping. Okay? আমি নিশ্চয় সকলোৱে জানো that পৰীক্ষাত 100টা কুৱেশ্যনৰ ভিতৰত at least এটা বা দুটা কুৱেশ্যন at least থাকে related to mapping. আৰু আজি particular classটোত আমি ইৰাণক লৈ আহিছো। So ইৰাণৰ আমি mapping কৰিম। ইৰাণত কেনে ধৰণৰ mountains ইত্যাদি পোৱা যায় তাৰ physiography বা political divisions খিনি কথা আজি আমি পঢ়িবলৈ গৈ আছো। Okay, guys? So without any further delay, let's start today's session. But প্ৰথমতে আপোনাক এটা কুৱেশ্যন এটা দি থৈছো মই ওকে সো এই কুৱেশ্যনটো আপোনালোকে এনসাৰ দিবলৈ কাৰণে চেষ্টা কৰক স্ক্ৰিনশ্বট এটা লৈ থওক ওকে মই বিচাৰো that আপোনালোকৰ এনসাৰ যদি কমেন্ট সেকশনটো আমাৰ ভৰ্তি হৈ যায় ওকে চলো এনেকুৱা ধৰণৰ এটা কুৱেশ্যন অকল নাই এটা আছে দুটা আছে এণ্ড আই থিংক ইয়েস তিনটা ওকে তিনটা কুৱেশ্যন আছে গাইস ওকে সো এই তিনটা কুৱেশ্যন আপোনালোকে এটেম্প কৰিবৰ কাৰণে চেষ্টা কৰক স্ক্ৰিনশ্বট এটা লৈ ল'ব পাৰে আৰু এতিয়া আমি ডিসকাস কৰিম about ইৰাণৰ ম্যাপিংৰ কথা আমি অলপমান পঢ়িম আৰু তাৰ পাছত নিশ্চয় আপোনালোকৰ কাৰণে বহুত বেছি সহজ হৈ যাব এই পাৰ্টিকুলাৰ কোৱেশ্চনছ খিনিৰ আনসাৰছ দিবৰ কাৰণে ওকে সো উই উইল ষ্টাৰ্ট the mapping of ইৰাণ আৰু ইৰাণ যেহেতু বহুত বেছি নিউজত আছে গতিকে ইয়াৰ পৰা প্ৰশ্ন আহাৰ সম্ভাৱনা আটাইতছে বেছি বুলি মই ভাবো ওকে সো ইৰাণৰ পাছত আমি বাকিখিনিও আমি কভাৰ কৰিম ইউএছও কভাৰ কৰিম ওকে ৰাছিয়াও কভাৰ কৰিম আমি ৰাইট চলো বা ইজৰাইলো কভাৰ কৰিম সো আমি ইজৰাইলৰ কথা সৰি ইৰাণৰ কথা যদি আমি চাওঁ ক'ত অৱস্থিত আছে আমাৰ ইৰাণ সো ইয়াত যদি আমি চাওঁ তেতিয়াহ'লে ইৰাণ ইজ একচুৱেলি প্ৰেজেন্ট ইন দা নৰ্থ ইষ্টাৰ্ণ কোৱাড্ৰেন্ট ওকে ইট ইজ প্ৰেজেন্ট ইন দা নৰ্থ ইষ্টাৰ্ণ কোৱাড্ৰেন্ট আমাৰ যদি প্ৰাইম মেৰিডিয়ান আমি চাওঁ ওকে সো প্ৰাইম মেৰিডিয়ানৰ আমাৰ ইষ্টৰ ফালে আছে গতিকে ইষ্ট কোৱাড্ৰেন্টত আছে তাৰ উপৰিও আমি যদি চাওঁ that ইকুৱেটৰৰ ওপৰত আছে নে তলত আছে তেতিয়াহ'লে ইকুৱেটৰৰ ওপৰৰ ফালে আছে গতিকে নৰ্থ ইষ্ট কোৱাড্ৰেন্টত আছে ওকে ইৰাণ তাৰ যদি আমি ল্যাটিটিউড লংগিটিউড চাওঁ তেতিয়াহ'লে নৰ্দাৰ্ণ মোষ্ট এক্সটেন্টটো হৈ গ'ল 39 ডিগ্ৰী সাউদাৰ্ণ মোষ্ট এক্সটেন্টটো হৈ গ'ল 25 ডিগ্ৰী আপোনালোকে অকল এই মেইন এইকেইটাহে আপোনালোকে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব ওকে নট নেচেসাৰী যে আপোনালোকে মিনিটছ খিনিও মনত ৰাখিব লাগে ইমানখিনি নেচেসাৰী নহয় গাইজ ওকে কিন্তু এইখিনি যদি আপোনালোকে মনত ৰাখে that would be suffice 39 ৰ পৰা 25 ইষ্টৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে ইষ্ট এক্সটেন্স ইন 63 ডিগ্ৰী আৰু ৱেষ্ট এক্সটেন্স হৈ গ'ল 44 ডিগ্ৰী ওকে সো ওভাৰঅল যদি আমি চাওঁ নৰ্থ টু সাউথ total extent to যদি আমি চাওঁ north to south তেতিয়াহ'লে approximately 1650 কিলোমিটাৰ ওকে মানে north to south যদি আমি চাওঁ তেতিয়াহ'লে approximately আমাৰ north to south approximately 1650 কিলোমিটাৰ লেংথৰ আছে then again east to west যদি আমি চাওঁ তেতিয়াহ'লে approximately 1810 কিলোমিটাৰ আৰু যদি আমি east to west যদি আমি চাওঁ তেতিয়াহ'লে approximately 1810 কিলোমিটাৰ or extension এটা আছে আমাৰ ইৰাণত ওকে সো এইখিনি হৈ গ'ল কিছুমান ফ্যাকচুৱেল থিং নাও এৰিয়া ওয়াইজ যদি আমি চাওঁ তেতিয়াহ'লে approximately 16 lakh square kilometer of area আমাৰ ইৰাণে অকুপাই কৰি থৈছে which is almost like the half of our own country right আমাৰ ভাৰতত যদি আমি চাওঁ approximately 32 lakhs বুলি কওঁ তাৰ আধা হয় almost 16 lakh square kilometer of area আমি দেখিবলৈ পাইছো ইৰাণৰ which makes it the 17th largest country in the world 17th largest country in the world hoy guys okay moving on guys so Iran যদি আমি চাওঁ তেতিয়াহ'লে it is located at the intersection of West Asia Central Asia and South Asia okay so আপোনালোকে এই ফেনোমেনা খিনি জানে চাগে আমাৰ গোটেই এছিয়াটো যদি আমি চাওঁ তেতিয়াহ'লে এছিয়াৰ বিভিন্ন ক্যাটেগৰাইজেশন আছে যেনেকৈ ওপৰৰ যিখিনি জায়গা আছে সেই ওপৰৰ জায়গাখিনিক আমি মেইনলি কওঁ নৰ্থ এছিয়া ওকে এই মাজৰ জায়গাখিনিক আমি কওঁ চেন্ট্ৰেল এছিয়া এই ওয়েস্ট সাইডৰ জায়গাখিনিক আমি কওঁ ওয়েস্ট এছিয়া ওকে এই আমাৰ ইন্ডিয়া ইত্যাদি এইখিনি জায়গাক আমি কি বুলি কওঁ সাউথ এছিয়া চাইনা টাইৱান সেইবিলাক হৈ গ'ল আমাৰ ইষ্ট এছিয়া আৰু আমাৰ যিখিনি মায়ানমাৰ থাইলেণ্ডৰ পৰা আৰম্ভ কৰি ছিংগাপুৰ ইত্যাদি আমাৰ যিমান আইলেণ্ডছ খিনি আছে সেইখিনি যদি আমি চাওঁ কি বুলি কওঁ সাউথ ইষ্ট এছিয়া ওকে নাও ইৰাণৰ পজিশনটো চাওক আপোনালোকে ইৰাণ আছে এইখিনি জায়গাত নাও ইৰাণ হৈ গ'ল এটা ইন্টাৰসেকশনত আছে য'ত নেকি আমাৰ চেন্ট্ৰেল এছিয়াও আছে সাউথ এছিয়াও আছে আৰু ওয়েস্ট এছিয়াও আছে ওকে সো সেই কথাটো মনত ৰাখিব চেষ্টা কৰিব ইৰাণ ক'ত প্ৰেজেন্ট আছে ইট ইজ প্ৰেজেন্ট এট দা ইন্টাৰসেকশন অফ
West Asia, Central Asia, and South Asia. Of course, Strait of Hormuz karone Iran bahut beshi popular ami newsot pai asu. It controls the global energy choke point Strait of Hormuz. Aru gutei Iranot jodi ami chao yate plateau ase jothesto khini aru mountains o ase aru definitely rivers to ase. Hey rivers khinir karone ami olop plain areas o pao. Now Iran eta rare country hoy, very rare country. Kyo? Karon it is a country with both inland sea and open ocean access. Okay, photo চাও হওক ইৰাণৰ ফটো okay ইয়াতে আমি চাই লম সো ইয়াতে এইটো কথা কোৱা হৈছে that ইৰাণত যদি আমি চাও ওপৰতো পানী আছে আৰু তলতো পানী আছে ওপৰৰ যেটো পানী আছে হেখিনি হৈ গল ইনল্যান্ড ওয়াটাৰ Caspian Sea আছে ওপৰত আৰু Caspian Sea কি হয় it is a lake, right? So Caspian Sea ওপৰত আছে আৰু ওপৰত এটা ইনল্যান্ড এটা ওয়াটাৰ বডি আছে by the name of Caspian Sea আৰু তলত তো ডাইৰেক্ট open sea access আছে through the points of our Persian Gulf হৈ গল Gulf of Oman থ্ৰেদি একেবাৰে তলত Arabian Sea ফালেদি গৈ পেলাই একেবাৰে মহাসাগৰৰ লগত কানেক্টেড হৈ যাব পাৰে সো ইৰাণ এটা এনেকা ৰেয়াৰ কান্ট্ৰি হয় যত নেকি ওপৰত ইৰাণৰ ওপৰতো এটা ওয়াটাৰ বডি আছে কিন্তু এই ওয়াটাৰ বডিটো এনক্লোজ ওয়াটাৰ বডি হয় ইয়াৰ এক্সেস নাই to a larger water body lake হয় Caspian Sea হয় না largest lake বুলি আমি কও আর তলৰ ফালে open sea access আছে okay so তেওলোকে ইয়াতো ports বিলাক বনাব পাৰে আৰু ইয়াতো important ports বিলাক যথেষ্টখিনি আছে so Iran is definitely a very rare country guys okay তাৰ বাহিৰে যদি আমি চাও ৰিজন কোনটো ৰিজনত পৰে তেতিয়া হলে সাউথ ওয়েস্ট এছিয়া বা আমি ওয়েস্ট এছিয়া বুলি আমি কনসিডার কৰো ওয়েস্ট এছিয়াৰ কান্ট্ৰিত পৰে মিডল ইষ্ট বোলা এটা টার্ম এটা আছে আপোনালোকে শুনিছে চাগে মিডল ইষ্ট সো মিডল ইষ্ট টার্মটো কিন্তু এটা পলিটিক্যাল টার্ম হয় গাইস ইট ইজ নট এ জিওগ্রাফিক্যাল টার্ম সেই কাৰণে মই আপোনালোকৰ কাৰণে এই পাৰ্টিকুলাৰ ম্যাপটো আপোনালোকৰ কাৰণে লৈ আনিলো এই পাৰ্টিকুলাৰ ম্যাপটো এইটো হৈ গল আমাৰ জিওগ্রাফিক্যাল ম্যাপ এটা হয় ওকে কিন্তু মিডল ইষ্ট টার্মটো যদি আমি চাও দিস ইজ মোর এ পলিটিক্যাল টার্ম ওকে তাৰ বাহিৰেও Iran rare to hoye it also lies on the alpine Himalayan seismic belt okay alpine Himalayan seismic belt etu ki hoy এটা লাইন এটা হয় যত নেকি seismic activities বহুত খিনি দেখা পাও আৰু এই লাইনটো দি আমাৰ নিশ্চয় আমাৰ অসমো আছে এই পাৰ্টিকুলাৰ লাইনত আৰু এই পাৰ্টিকুলাৰ লাইনটো একেবাৰে সাউথ ইষ্ট এছিয়াৰ পৰা এক্সটেন্ড হয় একেবাৰে আমাৰ আফ্ৰিকাৰ এন্ডৰ লৈকে বা ইউৰোপৰ এন্ডিংৰ লৈকে সেই জায়গাখিনিক আমি এই লাইনটো কি বুলি কও আমি এলপাইন হিমালয়ান বেল্ট বুলি আমি কও ওকে সো ইৰাণ যদি আমি চাও আমাৰ অসমৰ দৰে ইৰাণো অৱস্থিত আছে এই জায়গাখিনিত আমাৰ এলপাইন হিউমেন বেল্টতে পৰে ওকে So, moving on, it lies between the Caspian Sea and তলৰ ফালে কি আছে Persian Gulf and the Gulf of Oman. So, আৰু ইৰাণৰ কথা যদি আমি চাও তাৰ border countries পৰা আমি দেখা পাইছো that UPSC APSC যথেষ্টখিনি প্ৰশ্ন আহে বা any kind of government exams এটা ইৰাণৰ border countries খিনি চাও ওপৰৰ ফালে নৰ্থৰ ফালে যদি আমি চাও ইয়াতে আছে আমাৰ তুৰ্কমেনিস্তান ওপৰৰ ফালে আছে নৰ্থত তুৰ্কমেনিস্তান আছে ওকে then again ইয়াতে আছে আমাৰ আজাৰবাইজান এইখিনি জায়গাত আছে আমাৰ আজাৰবাইজান ওকে then again ইয়াতে অলপমান narrow linkage এটা আছে দেই narrow border এটা share কৰে okay with Armenia কাৰ লগত share কৰি আছে guys with Armenia so Armenia হৈ গল Azerbaijan হৈ গল আৰু আমাৰ তুৰ্কমেনিস্তান so total northত যদি আমি চাও তিনটা countries আছে guys northত কেইটা country তিনটা country eastৰ ফালে চাও eastৰ ফালে তো ডাইৰেক্ট পাকিস্তান আছে আৰু আফগানিস্তান ইষ্টৰ ফালে যদি আমি চাও ইয়াতে আছে আমাৰ আফগানিস্তান আৰু তলৰ ফালে আছে পাকিস্তান সো ইষ্টৰ ফালে আফগানিস্তান আৰু পাকিস্তান সাউথৰ ফালে কোনটো কান্ট্ৰি আছে সাউথৰ ফালে ডাইৰেক্ট কোনো কান্ট্ৰি নাই সাউথৰ ফালে ডাইৰেক্ট ওয়াটাৰ বডিজ আছে কোন দুটা ওয়াটাৰ বডিজ ইয়াতে আহি গল আমাৰ গালফ অফ ওমান ৰাইট আৰু ইয়াতে হৈ গল আমাৰ পাৰ্সিয়ান গালফ সো তলৰ ফালে আপোনালোকক যদি কোনবাই খুদে that ওমান কান্ট্ৰি টু তাৰ সাউথত পৰে নেকি yes সাউথত পৰে ডাইৰেক্টলি বৰ্ডাৰ নহয় কাৰণ মেৰিটাইম বৰ্ডাৰ শেয়াৰ কৰি আছে নট ল্যান্ড বৰ্ডাৰ ঠিক আছে সাউথৰ ফালে হৈ গল এতিয়া আমি চাও ওয়েষ্টৰ ফালে দুটা কান্ট্ৰি আছে again এটা হৈ গল ইৰাক
আৰু এটা হৈ গ'ল তুৰ্কী ওকে ইয়াতে হৈ গ'ল আমাৰ ইৰাক আৰু অলপ পৰৰ ফালে হৈ গ'ল আমাৰ তুৰ্কী Okay, guys. So, ekata hoy gol the border countries of Iran. ঠিক আছে? So, north of ফলে তিনটা, east of ফলে দুটা, west of ফলে দুটা. So, all total যদি আমি চাও তেতিয়া হলে সাতটা countries ৰ লগত border share কৰে, land border. Okay? Maritime border যদি আমি চাও তেতিয়া হলে Persian Gulf আছে আৰু ইফালে Gulf of Oman আছে. Okay? So, bordering regions খিনি কথা আমি জানিলো আৰু জানো আহক ইৰাণৰ কথা. Now, ইৰাণৰ অলপমান কি political point of view দি যদি আমি চাও তেতিয়া হলে ইৰাণত কি আছে guys তেহৰান আছে right তেহৰান so তেহৰান যদি আমি চাও কোনখিনি জায়গাত আছে এইখিনি জায়গাত আছে তেহৰান অলপমান ওপৰৰ ফালে আছে তেহৰান আৰু সেই ওপৰৰ ফালে আমি এটা কথা আৰু এটা মন কৰিব লাগিব ওপৰৰ ফালে Alborz Mountains আছে আৰু তেহৰান is present on the foothills of Alborz Mountains so Alborz Mountain or foothills আছে আমাৰ তেহৰান বহুত ধুনীয়া জায়গা এটা হয় it is also the capital of Iran next হৈ গ'ল আমাৰ ইছাফান ইছাফানো এটা বহুত important city এটা হয় মাজত আছে ইছাফান okay so ইছাফান যদি আমি চাও এটো এটা mountain range ৰ foothills হতে পৰে okay আৰু এটো হৈ গ'ল আমাৰ Zagros okay Zagros mountain or foothills ৰ পৰা ইফালে আমাৰ central Iranian plateau আছে Iranian plateau এখিনিতে আছে Iranian plateau আৰু আমাৰ Zagros mountains ৰ borderত আছে বুলি আপোনালোকে ধৰিবলৈ পাৰে Isfahan okay Isfahan then next আহি গ'ল আমাৰ Mashhad north is religious plus strategic এই Mashhad যেটো আমি চাইছো Mashhad টো আছে ক'ত guys ইয়াতে Mashhad Mashhad is very important it is known as the religious capital of Iran okay religious capital of Iran বুলি কোৱা যায় ইয়াৰ religious point of view দি চাব গলে ইয়াৰ বহুত significance আছে next হৈ গ'ল আমাৰ Shiraz okay Shiraz is also very important Shiraz টো যদি আমি চাও যেনেকুৱা Mashhad যদি আমি চাও Mashhad কিয় important হয় religious capital তেনেকুৱাই Shiraz যদি আমি চাও it is also known as the cultural capital বুলি কোৱা যায় ইৰাণৰ cultural capital বুলিও কোৱা যায় okay তাৰ উপৰি যদি আমি মানুহবিলাকৰ ডেমোগ্ৰাফি হিচাপে যদি আমি চাও তেতিয়াহলে ওয়েষ্টৰ ফালে কাৰ্ডিছ মানুহবিলাক বেছি আছে কাৰ্ডিছ পপুলেশ্যন বেছি আছে okay so kurdish বা kurdistan বুলি আমি যেতিয়া কও তেতিয়াহলে it includes multiple countries okay Iran Iraq Syria okay সেই গুটেইখিনি জাগাতে আমি kurdish মানুহবিলাক পাও so kurdish মানুহবিলাক আপোনালোক মনত ৰাখিব it is present towards the west side of Iran okay kurdish মানুহবিলাক কিন্তু north west ফালে যদি আমি চাও Azeri population আছে north west ফালে কি আছে Azeri population ক'ত আছে guys north west so এইখিনি জাগাত almost আছে okay sorry not here north west এইখিনি জাগাত okay এইখিনি জাগাত আৰু এই Azeri মানুহবিলাক কোন হৈ গ'ল guys these are those people যিবিলাক আজাৰবাইজানৰ থাকে okay so আজাৰবাইজান হোক বা ইৰাণৰ north west side হোক তাতে আমি Azeri population আমি পাও south eastৰ ফালে যদি আমি চাও mostly dominated by the Baloch people okay Baloch people south westৰ ফালে মানে এইখিনি জাগা okay এইখিনি জাগাত আমি সকলোৱে জানো that এইখিনি জাগাত Balochistan আছে এইফালে নহয় জানো পাকিস্তানৰ Balochistan আছে Balochistan এটা বহুত broad area এটা হয় ক'ব গলে আফগানিস্তানৰ লৈকে extend কৰে so আফগানিস্তান হৈ গ'ল পাকিস্তান হৈ গ'ল তাতো এইখিনি জাগাত তাহাঁতৰ westৰ ফালে আমি Baloch people পাওঁ আৰু ইৰাণৰ ইষ্টৰ ফালে okay ইষ্ট বা সাউথ ইষ্টৰ ফালে আমি Baloch people বিলাক পাম okay Baloch people মানে তো আপোনালোক গম পাইছে নিশ্চয় ধুৰন্ধৰটো আপোনালোক সকলোৱে চাইছে চাগে সো Baloch word তো আপোনালোকে যথেষ্টখিনি শুনিছে এইখিনি জাগাৰ মানুহবিলাককে Baloch people বুলি কয় যাৰ নেকি অলপমান ইৰানিয়ান origin থাকে okay যাৰ নেকি ইৰাণৰ লগত অলপমান origin আছে those are the Baloch people okay Okay, so political aspect it is next আমি চাও about the Zagros mountain okay so Zagros mountain যদি আমি চাও একেবাৰে ইৰাণৰ ইখিনি মানৰ পৰা আৰম্ভ হয় হা বা কোৱা যায় যে তুৰ্কী আৰু ইৰাণৰ border হেৰিখিনিৰ পৰা আৰম্ভ হয় Zagros mountain একেবাৰে আমাৰ Strait of Hormuz লৈকে ইমান দীঘল হয় Zagros mountains okay
Zagros Mountains. এই Zagros Mountains যদি আমি চাওঁ ইয়াতে highest peak টো নাম লিখা এটা নাই মই লিখি দিছো Mount Dena. Okay, Mount Dena is the highest peak here in the Zagros Mountain. Orientation কেনেকুৱা আছে north westৰ পৰা south east direction লৈকে extends up to the Strait of Hormuz. It acts as a natural barrier with Iraq. Okay, so ইফালে যিটো ইৰাক আছে so ইৰাক আৰু ইৰাণৰ মাজত বাউণ্ডাৰী হিচাপে act কৰে then also ইয়াতে বহুতখিনি আমি resources বিলাক পাওঁ যেনেকৈ oil হৈ গ'ল বা হাইড্ৰকাৰ্বন ৰিজাৰ্ভছ বিলাক আমি যথেষ্টখিনি দেখা পাওঁ so Zagros Mountains ক'ত আছে বুলি আপোনালোকক যদি সোধে তেতিয়াহলে আপোনালোকে এতিয়া আনসাৰ কৰিবলৈ পাৰিব নেক্সট হৈ গ'ল Kopet Dag okay Kopet Dag ক'ত আছে নৰ্থৰ ফালে আছে ইৰাণৰ নৰ্থৰ ফালে আছে কোনখিনি জায়গাত এইখিনি জায়গাত দেখিছেনে this is এইখিনি হৈ গ'ল আমাৰ Kopet Dag ঠিক আছে Kopet Dag বাউণ্ডাৰী হিচাপে বনে কাৰ বাউণ্ডাৰী লগত বনে তুৰ্কমেনিস্তানৰ লগত বাউণ্ডাৰী হিচাপে বনে Kopet Dagৰ কথা পঢ়ো আহক location it forms the northeastern edge of the Iranian Plateau separating it from the Karakum desert in Turkmenistan Karakum desert is very popular তুৰ্কমেনিস্তানত আছে ওকে ইয়াতে আমাৰ সেই ডেভিলছ হোল নে কিবা কয় যে সেইবিলাকো আছে তাতে হা মানে বহুত ইন্টেৰিয়ৰ জায়গা হয় Karakum desert okay it is present in the country of Turkmenistan so তাৰ Karakum desert কোনবৰ কাৰ ফালে আছে তুৰ্কমেনিস্তানৰ ফালে আছে extent Kopet Dag কৰ পৰা কৰলৈকে আছে it stretches approximately 650 কিলোমিটাৰ কৰ পৰা কৰলৈকে ই আমাৰ Caspian Sea in the northwest to the Hari River in the southeast okay so ইয়াতে আপোনালোকে আৰু এটা নাম এটা পালে Hari River ক'ত আছে guys আপোনালোকে ক'ব পাৰে it is present in the border region of our Iran highest peak of Kopet Dag Mount Kuchan in the Iran side আৰু Turkmenistaনৰ side যদি আমি চাওঁ Mount Rije is the highest peak okay formation কেনেকে বনিছিলে আমাৰ Kopet Dag কেনেকে বনিছিলে যদি আমি চাওঁ তেতিয়া হলে এটো প্ৰেজেন্ট আছে in the same region in the alpine Himalayan belt ওতে আছে okay আৰু তাৰ বাহিৰেও যদি আমি চাওঁ তেতিয়া হলে এই Kopet Dag টো বনিছে কেনেকা collisionৰ পৰা কোনটো টেকটনিক প্লেট খুন্দা মাৰিছিলে আমাৰ ইউৰেছিয়ান প্লেট okay মনত ৰাখিব ইউৰেছিয়ান প্লেট and the Arabian plate এই দুটা প্লেট খুন্দা খোৱাৰ পাছত বনিছিলে আমাৰ Kopet Dag okay mostly sandstone ইয়াতে পোৱা যায় next mountain টো হৈ গ'ল Makran Mountains ক'ত আছে guys Makran Mountains আছে তলৰ ফালে coastal area আপোনালোকে তো শুনিছে চাগে Makran coast right so Makran coast এইখিনি জায়গাত আছে Makran coast আৰু Makran coast যদি আমি চাওঁ তেতিয়া হল Makran Mountains যদি আমি চাওঁ it is not restricted to one single country অকল ইৰানতে নহয় বাট পাকিস্তানতো পোৱা যায়গে ওকে সো আমাৰ ইৰানৰ লগত আমাৰ ৰিলেশন যথেষ্টখিনি ভাল আছে ৰাইট সো ইৰানে আমাক এলাউ কৰে 2016 টো আমাৰ এটা ট্ৰাইপাৰ্টাইট এটা এগ্ৰিমেন্ট হৈছিলে উইথ ইৰান ওকে ৰিগাৰ্ডিং দা পোৰ্টস which are present in the Makran coast Makran Mountains আছে তাৰ তলৰ ফালে সাউথৰ ফালে Makran coast তাৰ পিছত আহি গল আমাৰ পানী okay water body start হব so Makran coast it extends along the southern coastal strip of Balochistan Pakistan and Iranor ফালে Sistan and Balochistan আমি দেখিবলৈ পাওঁ this is our Makran Mountains okay it bounds bordered by the Arabian Sea and the Gulf of Oman to the south and the Balochistan plateau to the north Makran coastal range southernmost part আৰু central Makran range so দুটা particular range আছে আমাৰ Makran Mountains okay so Makran Mountains আমাৰ কাৰণে important হয় আৰু তাৰ তলত যেটো আছে Makran coast হেতু আমাৰ ইন্ডিয়াৰ কাৰণে বিৰাট বেছি important হয় next mountain হৈ গল আমাৰ Alborz Mountain মই আপোনালোকক অলৰেডি কলো Alborz Mountain ক'ত আছে ওপৰৰ ফালে নৰ্থৰ ফালে ইয়াতে আমি চাই লব পাৰিম Alborz Mountain কোনটো কালাৰ লও yellow হৈ গল pink হৈ গল red হৈ গল let's take green then okay চলো green মিলি যায় নেকি আকৌ dark green লৈ লৈছো Alborz Mountain এইখিনি জায়গাত আছে আমাৰ Alborz Mountain okay Alborz Mountain পাৰ কৰি আপোনালোকে গলে পাই যাব Caspian Sea okay so this is our
Alborz Mountain. So Alborz Mountain, যদি আমি চাওঁ তেতিয়াহলে it is found in the northern side. It runs along the Caspian Sea coast. ইয়াতে contains the Mount Damawand. Mount Damawand is very, very important because it is the highest peak in Iran. 5671 meter height আছে. Okay? Highest peak in Iran. কোনটো হয় কলে 5671 height থাকাৰ Mount Damawand. ঠিক আছে? So it is our Alborz Mountain. Creates sharp climatic contrast. Northৰ ফালে যদি আমি চাওঁ humid fertile regions পোৱা যায়. Southৰ ফালে যদি আমি চাওঁ dry plateau region পোৱা যায়. ওপৰৰ ফালে Caspian Sea আছে guys, definitely fertile বা humid regions আমি পাম. তলৰ ফালেটো again land area আছে, plateaus আছে, mountains আছে, গতিকে তাতে আমি অলপমান dry area আমি দেখা পাম. Mount Damawand is located here. Okay? আপোনালোকে PDF টো পাই যাব, তেতিয়া আপোনালোকে ইয়াতে দেখা পাব Mount Damawand exactly ক'ত আছে. Okay? চলো এটা কাম কৰো, আপোনালোকৰ নহলে অসুবিধা হ'ব পিছত পঢ়িবৰ কাৰণে, গতিকে মই এই মেপটো ক্লিয়াৰ কৰি দিছো. Okay? নহলে দেখাই নাপাব Alborz Mountain ক'ত আছে. ঠিক আছে? PDF টো মই এখানে ক্লিয়াৰ কৰি দিছো. So এইখিনি হৈ গ'ল the mountainous part. So mountains, কোন কেটা mountain আছে আমাৰ সেইখিনি মনত ৰাখিব guys. Okay? Zagros Mountain. Zagros Mountain, number 1. Okay? Zagros Mountain. তাৰপিছত আমি next কিন্তু পঢ়িছিলো Kopet Dag. Kopet Dag, number 2 হৈ গ'ল. ঠিক আছে? Makran, number 3 হৈ গ'ল. Fourth হৈ গ'ল আমাৰ Alborz Mountains. These are the most important mountain ranges, okay, in Iran. Number 3, number 4. আৰু আগবাঢ়ো. Next আমি পঢ়িম about the Iranian Plateau. Iranian Plateau যদি আপোনালোকক সোধে ক'ত আছে, বহুত দীঘলীয়াকে আছে. এই গোটেইখিনি জাগা হৈ গ'ল আমাৰ Iranian Plateau. অলপমান raised platform এটা হয় Iranian Plateau. Okay? So Iranian Plateau যদি আমি চাওঁ তাতে mainly deserts বিলাক আছে. Okay? Just a Kavir salt desert ইয়াতে দেখা পায়. Okay? Salt desert ইয়াতে আছে. Marshy saline flats. Then again আৰু এটা আছে Dust a Lut, one of the hottest places on the planet Earth. Iranian Plateau দুটা desert আছে. Okay? এটা desert হৈ গ'ল Dust a Kavir আৰু এটা হৈ গ'ল আমাৰ Dust a Lut. Okay? Central Iranian Plateau. Now let's talk about the drainage system বা water bodies বিলাক কেনে ধৰণৰ আছে. Okay? So drainage system হিচাপে চাব ক'লে mostly যদি আমি চাওঁ endorheic rivers বিলাক আমি বেছিকে দেখা পাওঁ, মানে internal drainage, যেনেকুৱা আমাৰ ৰাজস্থানত আছে লুনি river and all, right? তেনেকুৱা গৈ পেলাই ডাঙৰ water body লগত add হৈ নাযায়. Okay? Major rivers হিচাপে চাব গ'লে Karun is the longest river here. Karun, approximately 950-960 তেনেকা কিলোমিটাৰ লেংথৰ হয় Karun. It is the only navigable river বুলিও কোৱা যায়. Okay? Karun নদীটো যদি আমি চাওঁ, it is here. Okay? Karun নদী এইখিনি জাগাত আছে Karun নদী. Okay guys, মনত ৰাখিব এইখিনি জাগাত আছে আমাৰ Karun নদী. Okay? Ultimately গৈ পেলাই আমাৰ Persian Gulf মিলি যায়. তাৰ বাহিৰে যদি আমি চাওঁ other rivers are also there, যেনেকা Safed হৈ গ'ল. Safed is again very, very important because northward directionত গৈ পেলাই end up হয় ক'ত? গৈ পেলাই directly Caspian Sea. এই particular riverটো দেখিছে এই লাইনটো. Okay? এনেকাকে মাৰ্ক কৰিছো, আপোনালোকে PDF পিছত চালে দেখা পাব. So তাতে আছে আমাৰ Safed river যিটো নেকি eventually ends up in the Caspian Sea. Okay? তাৰ বাহিৰেও আৰু বহুতো rivers বিলাক আছে যেনেকা Karki হৈ গ'ল, Diyala হৈ গ'ল, etc., which are very important for irrigation and agriculture. Lakes or ভিতৰত যদি আমি চাওঁ, Lake Urmia is very much in the news as well. Lake Urmia, largest lake হয় আমাৰ ইৰাণৰ. Okay? It is situated in the northwest region. It is an endorheic terminal. Okay? মানে ইয়াৰো পানী বিলাক ইয়াতেই জমা হয় আৰু hyper saline lake হয় guys. ইয়াতে salter concentration বহুত বেছি. It was once the largest lake in the Middle East. Entire Middle East the largest lake asile, but has faced significant shrinking due to drought and damming. মনত ৰাখিব Ramsar side guys, Ramsar, Iran, right? Iran. Ramsar কৰিছিল ইৰাণতে ultimately. So ইৰাণত আৰু বেলেগ এনেকা lake বিলাকো আছে যিবিলাক বহুত সোনকালে desertify হৈ আছে বা dry up হৈ গৈ আছে. And one example of such is Urmia.
Okay, Lake Urmia. So Lake Urmia it is particularly present here. Okay, so ইয়াতে এবাৰ মই লিখি দিছো এইখিনি জায়গাত আছে আমাৰ উৰ্মিয়া. So Urmia is very much in the news. Recent photo এটাও মই লৈ আহিছিলো, এইটো ফটো চাওক আপোনালোকে 1st September 2000 এই particular ফটোটো লোৱা of Lake Urmia 2025 ত লোৱা ফটোটো আপোনালোকে চাওক। evaporation বহুত বেছি হৈছে আৰু ইয়াতে exhaust হৈ পেলাই desertify হৈ গৈছে আমাৰ এইখিনি region। Next যদি আমি চাওঁ coastal regions of Iran, তেতিয়াহলে দুটা coast আছে, simple as that। ওপৰৰ ফালে আছে আমাৰ Caspian coast আৰু তলৰ ফালে আছে আমাৰ southern coast, য'ত নেকি আমাৰ Makran coast বুলিও আমি ক'বলৈ পাৰো। So Caspian coast যদি আমি চাওঁ তাৰ length to approximately 750 to 800 kilometers of length হয় আৰু তাতে গিলান, মাজান্দাৰান, গোলিস্তান ইত্যাদি জায়গাবোৰ আছে। Okay, it is a low lying coast, fertile হয়, humid হয় and almost maximum জায়গাবিলাক below sea level হয়। Southern coast যদি আমি চাওঁ দীঘল Caspian Sea নিচিনা, Caspian coast নিচিনা সৰু নহয়, সাউথৰ ফালে বহুত দীঘল, right? Persian Gulf, Gulf of Oman সেইবিলাকৰ লগত attach হৈ আছে। আৰু তাৰ যদি bordering provinces বিলাক আমি চাওঁ খুজেস্তান, বুছেজুৰ, okay, হৰমজগান, মোৰ obviously চাগে pronunciation ভুল হৈছে, but I guess আপোনালোকে এইখিনি ইমান মনত নাৰাখিলেও হ'ব, but do give it a reading, okay? Narrow coastal plain হয় backed up by escarpments, okay? Escarpment মানে ডাঙৰ ডাঙৰ wall, okay? পাহাৰৰ wall, steep, বহুত বেছি steep, এনেকা gentle slope নহয়, but একদম steep slope থাকিব, okay? Coastal regions বিলাকৰ কথা পঢ়িলে again we will have to study about Strait of Hormuz। পঢ়ি আছে চাগে বাৰে বাৰে আপোনালোকে Strait of Hormuzৰ কথা, ইমান বেছি নিউজত আছে। Length is approximately 167 kilometer, narrowest width to 33 kilometer। আৰু ইয়াক কাক কাক কানেক্ট কৰে? Persian Gulf আৰু Gulf of Oman, right? ইফালে আছে আমাৰ Persian Gulf, okay, আৰু ইফালে আছে আমাৰ Gulf of Oman। So এই দুটা কানেক্ট কৰি আছে আমাৰ এই particular Strait of Hormuz। আৰু কাৰ bordering country কি আছে? Iran আছে on the northern side of course, আৰু তলৰ ফালে যদি আমি চাওঁ Oman আছে and some parts of UAE as well, ওচৰতে আছে। ইয়াতে বহুত বেছি islands বিলাক আছে, okay? আৰু সেই islands বিলাক যেনেকা for example lesser tombs হৈ গ'ল, আবু মুসা হৈ গ'ল, বহুত dispute হৈ থাকে আবু মুসাৰ কাৰণে between Iran and UAE। Kesam হৈ গ'ল, largest in the Persian Gulf, largest island in the Persian Gulf, Kesam, সেইকেইটাও present আছে আমাৰ Strait of Hormuzতে। But the most important island বা যোনটো নেকি বহুত বেছি নিউজত আছিলে, that is the Kharg Island। So Kharg Island যদি আমি চাওঁ, it is a coral island, guys, okay? It's a small coral island in Iran, okay? Approximately 25 square kilometer only, okay? So it is present in the northern Persian Gulf, lies approximately 30 kilometers from the Iranian mainland। Coastal পৰা, okay, 30 kilometer মান যালে গ'লে হৈ গ'ল। Length is approximately 8 kilometer, width is approximately 4.5 kilometer, okay? ইয়াতে কেনেকুৱা ধৰণৰ climate থাকিব? Hot and humid summer থাকিব। At its highest point, Mount Dedabam is its highest point। কিমান height আছে? Only 87 meters above sea level, but it is present in a small island, guys, right? সেইটো মনত ৰাখিব। আৰু it was in the news mostly because of the war, okay? So this is our Kharg Island, এইখিনি জায়গাত আছে আমাৰ Kharg Island, okay? Then again, coastal কথা পাতোতে we will have to study about the Chabahar Port। So Chabahar Port Makran coastত আছে, okay? So Chabahar Port, so Makran coastত আছে Chabahar Port, যিটো নেকি আমাৰ ভাৰতৰ কাৰণে বহুত বেছি important হয়, okay? Approximately 550 nautical miles from Kandla Port। Kandla Port ক'ত আছে, guys? It is present in Gujarat। So গুজৰাটৰ কান্ডলা পোষ্টৰ পৰা ইয়াৰলৈকে যদি আমি যাওঁ approximately 550 kilometer only, okay? Sorry, kilometer বুলি ক'লে ভুল হ'ব, nautical mile। 1 kilometer is equal to approximately 1 nautical mile is equal to approximately 1.852 kilometer, guys, okay? I hope আপোনালোকে ইমানখিনি জানে। So সেই হিচাপে আমাৰ ইণ্ডিয়াই কি কৰিব পাৰে? কান্ডলাৰ পৰা আহিলে ইয়াৰলৈকে, আৰু তাৰপিছত ইয়াৰে পৰা আমি আফগানিস্তান যাব পাৰো, ইৰাণ যাব পাৰো, আৰু বেলেগ বেলেগ আমি চেন্ট্ৰেল এছিয়াৰলৈকেও যাবলৈ পাৰো, okay? So it counters the Pakistan's Gwadar port। So ওচৰতে যদি আমি চাওঁ, ইয়াতে চাওঁ
ৰেড কালাৰ দি মাৰ্ক কৰি দিছো এইখিনি জায়গাতে আছে আমাৰ গোৱাদাৰ পোৰ্ট সো গোৱাদাৰ পোৰ্ট যেটো নেকি পাকিস্তানী পোৰ্ট বুলি ক'ব নে আপোনালোকে চাইনিজ পোৰ্ট বুলি ক'ব আই ডোন্ট নো আই লিভ ইট টু ইউ গাইজ ওকে কাৰণ চাইনাই ইয়াতে ডমিনেট কৰি ৰাখিছে ওকে ডমিনেট হৈ আছে সো চাবাহাৰ পোৰ্ট ইজ ইম্পৰ্টেন্ট ফৰ আস ইণ্ডিয়াৰ কাৰণে বিৰাট ইম্পৰ্টেন্ট প্ৰেজেন্ট ইন দা মাকৰান কোষ্ট গাইজ ওকে চাবাহাৰ পোৰ্টৰ বাহিৰে আৰু বেলেগ port আচ্ছা চাবাহাৰ পোৰ্টৰ এই লাইনটো আপোনালোকে চাই লওক টু টাৰ্মিনেল শাহিদ বচিস্তি এণ্ড শাহিদ কালান্তৰী ওকে এই তাতে দুটা টাৰ্মিনেলৰ নাম হয় দা পাৰ্টিকুলাৰ চাবাহাৰ পোৰ্ট Next, another important port is the Bandar Abbas port. So, তেনেকা বহুত কেটা port আছে guys. এই map টোত চালে আপোনালোকে গম পাব Anjali port, Nowsahir port, Amirabad port. এই তিনটা port আছে in the Caspian region. আৰু তলৰ ফালে আছে আমাৰ Imam Khamen port, Bandar Abbas and Chabahar port. এইকেটা six most important ports in our Iran. Iran's major যদি আমি চাওঁ naval based trade hub সেইবিলাক Bandar Abbasতো আছে আৰু apart from that there are so many other ports as well. Okay? আচ্ছা so ঠিক আছে guys এইখিনি আছিলে in today's class ইৰাণৰ কথা আমি পঢ়িলো political and physical কথা আমি পঢ়িলো okay now it's up to you guys কেনেকাকে আপোনালোকে solve কৰে নিজে অলপমান brainstorming কৰক already গোটেই ক্লাছটো আপোনালোকে চালে PDF টো আপোনালোকে পাই যাবহি ভালকে পঢ়ক আৰু ইয়াৰ কমেন্টস আমাৰ কমেন্ট সেকশনত ইয়াৰ আনসাৰস খিনি দিব বুলি আশা কৰিলো okay এটা বাৰু মই সলভ কৰি দিছো আহক okay so with reference to Iran consider the following statements it shares a land boundary with Armenia share কৰে নে land boundary with Armenia ওপৰত কি আছিলে Armenia আছিলে Azerbaijan আছিলে Turkmenistan asile. So yes, this is right. Second, it borders both the Caspian Sea and the Persian Gulf. It is the amisa correct hoine? Yes. To upor fale Caspian, tolar fale Persian Gulf and Gulf of Oman. Third, it shares a border with Syria. No, Syria logot border share no kore. Right? Right. So here the first and second is right. So A is the right answer here. Okay. So more comment section চোৱাই নাই আপোনালোকে কিবা আনসাৰ দিছে নেকি নো আনসাৰ কোনো পাৰা নাই নেকি ঠিক আছে ওকে all right then that's it for today guys I hope আপোনালোকে চালে আৰু আপোনালোকৰ প্ৰস্তুতিৰ প্ৰিপাৰেচনত হেল্পফুল হ'ব so thank you so much guys let's meet again in our next session till then take care and study smart thank you all